সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। দেখিবলৈ পোৱা গৈছে বুলডোজাৰ প্ৰসংগৰ পাছতে এতিয়া সমগ্ৰ দেশ প্ৰতিক্ৰিয়াত ডুব গৈ থকা পৰিলক্ষিত হৈছে। বিভিন্নজনে বুলডোজাৰ প্ৰসংগত ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে, কিন্তু তাৰ মাজতে এগৰাকী মৌলানাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে কৰিছে মন্তব্য, আৰু তাৰ মাজতে এক সাম্প্ৰদায়িক মন্তব্য কৰা পৰিলক্ষিত হৈছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক। দেশ অশান্ত কৰাৰ চেষ্টা কৰিছে এজন মৌলবীয়ে। বুলডোজাৰ প্ৰসংগত উচ্চতনিমূলক মন্তব্য কৰাৰ পাছতে সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে। মৌলানা তৌকীৰ ৰাজাৰ নামৰ এগৰাকী মৌলানাই উচ্চতনিমূলক মন্তব্য দিয়া পৰিলক্ষিত হৈছে, আৰু তাৰ পাছতে সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে। সাম্প্ৰদায়িক মন্তব্য কৰিছে মৌলানা তৌকীৰ ৰাজাই। বুলডোজাৰ প্ৰসংগত উচ্চতনিমূলক মন্তব্য দিয়াৰ পাছতে সম্প্ৰতি আৰম্ভ হৈছে চৰ্চা। যিদিনা মুছলমান ৰাজপথত নামিব সেইদিনা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ যাব বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰাৰ পাছতেই সম্প্ৰতি আৰম্ভ হৈছে চৰ্চা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধৃতৰাষ্ট্ৰৰ ভাও ধৰিছে বুলিও মন্তব্য প্ৰকাশ কৰিছে। সকলো দেখি শুনিও ধৃতৰাষ্ট্ৰৰ ভাও ধৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মুছলমান ৰাজপথত নামিলে পৰিস্থিতি ভয়ংকৰ হ'ব, ভাৰতত মহাভাৰত যেতিয়া হ'ব কোনেও ৰখাব নোৱাৰিব বুলি এক প্ৰকাৰ মন্তব্য কৰাৰ পাছতেই সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ এতিয়া প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। বুলডোজাৰ প্ৰসংগত উচ্চতনিমূলক মন্তব্য দিলে মৌলানা তৌকীৰ ৰাজাৰে। 10 দিন পাছত বৈঠক হ'ব আৰু তাৰ পাছত হ'ব জেল ভৰো আন্দোলন, এই মন্তব্যও কৰা পৰিলক্ষিত হ'ল। এজন মৌলানাই সাম্প্ৰদায়িক মন্তব্য কৰা পৰিলক্ষিত হৈছে, যি সময়ত দেখিবলৈ পোৱা গৈছে জাহাংগীৰপুৰীত সাম্প্ৰদায়িক হিংসাৰ মাজত আজিৰ দিনটোত প্ৰথমটো জুম্মাৰ নামাজ অনুষ্ঠিত হৈছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল জাহাংগীৰপুৰীত প্ৰথমে হৈছিল শিলাবৰ্ষণ। শিলাবৰ্ষণ হোৱাৰ পাছতেই প্ৰশাসনে বুলডোজাৰেৰে চলাইছিল এভেকশ্যন, আৰু বুলডোজাৰেৰে এভেকশ্যন চলোৱাৰ সময়ছোৱাতেই এই পৰ্যন্ত হিংসাত্মক পৰিস্থিতি অব্যাহত আছে। আৰু তাৰ মাজতেই মৌলানা তৌকীৰ ৰাজাৰ নামৰ এইগৰাকী মৌলবীয়ে এতিয়া মন্তব্য প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো দেখি শুনিও ধৃতৰাষ্ট্ৰৰ ভাও ধৰি আছে, ভাৰতত আকৌ এবাৰ মহাভাৰত হ'লে ৰক্ষা নহ'ব বুলি এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিছে। তাৰ সমান্তৰালকৈ যদিহে মুছলমানসকল ৰাজপথত নামে তেনেহ'লে পৰৱৰ্তী সময়ত পৰিস্থিতি ভয়ংকৰ হ'ব বুলি এক প্ৰকাৰ উচতনিমূলক মন্তব্য দিয়া পৰিলক্ষিত হৈছে। আৰু বুলডোজাৰ প্ৰসংগত উচতনিমূলক মন্তব্য প্ৰদান কৰি মৌলানা তৌকীৰ ৰাজাই এটা মন্তব্য কৰিছে যে যি সময়ত প্ৰতিবাদ হ'ব সেই প্ৰতিবাদলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিব, আৰু সকলো প্ৰান্তৰ মানুহ প্ৰতিবাদত অংশগ্ৰহণ কৰি পৰিস্থিতি ভয়ংকৰ কৰি তুলিব বুলি এক প্ৰকাৰ হুংকাৰ আওপকীয়াকৈ দিয়া পৰিলক্ষিত হয়।